গোলাঘাট জিলাৰ এটা চৰকাৰী বিভাগে ৰবৰৰ খেতিৰ যোগে নিবনুৱাসকললৈ এক আশাৰ বতৰা কঢ়িয়াই আনিছে। কাৰ্বি পাহাৰৰ পৰা বৈ অহা কহৰা নদীৰ কাষতে ভূমি সংৰক্ষণ বিভাগৰ আছে এখন ৰবৰৰ বাগিচা। কহৰাৰ অন্য এক প্ৰাকৃতিক পৰিৱেশ সৃষ্টি কৰা এই বাগিচাখনত 12 কৰ্মচাৰীয়ে দৈনিক পুৱা আবেলি গছৰ পৰা বিশেষ পদ্ধতিৰে আঠা সংগ্ৰহ কৰি বিশেষ পদ্ধতিৰে মেচিনত ৰবৰ তৈয়াৰ কৰি ধোঁৱা দিয়া ঘৰত ৰাখে আৰু নিৰ্দিষ্ট প্ৰক্ৰিয়াৰে ৰবৰ তৈয়াৰ কৰি সেইসমূহ গুৱাহাটীৰ নিৰ্দিষ্ট ঠাইলৈ প্ৰেৰণ কৰে। ইয়াৰ যোগেদি বিভাগটোৱে মাহিলী বুজন পৰিমাণৰ ধন উপাৰ্জন কৰে। বিভাগটোৰ এই ৰবৰ বাগিচাই নিবনুৱাসকলৰ বাবে এক আদৰ্শ হৈ পৰিছে। এইখন এখন ৰবাৰ বাগিচা কহৰাৰ ভূমি সংৰক্ষণৰ অধীনত আছে। ৰবাৰ বাগিচাখন ইয়াতে এনেদৰে এইজোপা ৰবৰ গছ ইয়াতে এনেদৰে গছৰ ছাল কাটে ৰবৰ ছাল কাটি এই পাত দি আছে। ইয়াতে এটা চুঙা তৈয়াৰ কৰা হয় চুঙা পাতে আৰু এই চুঙাতে যিখিনি ৰস ওলায় পোৱা এই ৰসখিনি সংগ্ৰহ কৰে কৰ্মচাৰীয়ে সংগ্ৰহ কৰি তেওঁলোকৰ য'ত মানে ৰবাৰ তৈয়াৰ কৰে তালৈ লৈ যায় আৰু মেচিনৰ সহায়ত এই ৰবাৰটো তৈয়াৰ কৰে ধোঁৱা দিয়ে ধোঁৱা ঘৰত ৰাখি তাৰপিছতে তেওঁলোকে অসমৰ নিৰ্দিষ্ট স্থানলৈ তেওঁলোকে ৰবাৰ প্ৰেৰণ কৰে আৰু এই ৰবৰ খেতিৰ দ্বাৰা ভূমি সংৰক্ষণ বিভাগৰ এটা উপৰুৱা ইনকাম হৈ আছে তেওঁলোকৰ আয় হৈছে। সেইকাৰণে এই ৰবৰ খেতিৰ দ্বাৰা বহুতো লোক নিবনুৱা অনুপ্ৰাণিত হোৱাৰ লগতে এটা বিভাগৰো এটা বিশেষ উপাৰ্জনস্থলী হৈ পৰিছে। মই প্ৰকাশ শৰ্মা গোলাঘাট। গোলাঘাটৰ পৰা প্ৰকাশ শৰ্মা ৰিপৰ্ট নিউজ নেক্সট। The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimant Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 88110-96296. Newsnest, we are unstoppable.